হে গাইজ স্বাগতম জনাইছোঁ মোৰ অন্য এটি ভিডিঅ'লৈ। কিছুদিন আগতে মই অনলাইন যোগে ড্ৰয়িং পেঞ্চিল ছেট এটা অৰ্ডাৰ দিছিলোঁ, নিয়নি ড্ৰয়িং পেঞ্চিল ছেট। তো সেইটো আপোনাৰ আজি মই কাম কৰিবলৈ চেষ্টা কৰিম আৰু লগতে কেনেকুৱা হৈছে আপোনালোকক দেখাবলৈ চেষ্টা কৰিম। আহকচোন আমি পেঞ্চিল ছেটটোনো কেনেকুৱা আৰু ইয়াৰ লগত কি কি পালোঁ এইখিনি আমি এতিয়া চাওঁ। গাইজ ভিডিঅ'টো কেনেকুৱা পালে জনাব, লগতে লাইক ছাবস্ক্ৰাইব শ্বেয়াৰ কৰিবলৈ নাপাহৰিব আৰু আগন্তুক ভিডিঅ'লৈ লগ পাম। ধন্যবাদ।